রাষ্ট্রজোড়া কোভিড 19 রোগৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো যুৱশ্ৰোতাকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কোভিড 19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। ৰাজ্য চৰকাৰৰ বন বিভাগে আজি 2479টা গঁড়ৰ খৰ্গ সমজুৱাভাৱে দাহ কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ উপস্থিতিত বোকাখাটত আয়োজিত এক কাৰ্যসূচীত খৰ্গসমূহ দাহ কৰা হয়। অৱশ্যে বন বিভাগে আন 94টা খৰ্গ শিক্ষণ কাৰ্যত ব্যৱহাৰৰ বাবে আৰু 29টা খৰ্গ বিভিন্ন ন্যায়ালয়ত বিচাৰাধীন হৈ থকা গোচৰৰ বাবে সুকীয়াকৈ ৰাখিছে। অনুষ্ঠানত উপস্থিত থাকি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এই কাৰ্যই গঁড়ৰ চোৰাং চিকাৰৰ বিৰুদ্ধে এক শক্তিশালী বাৰ্তা কঢ়িওৱাৰ লগতে গঁড়ৰ খৰ্গৰ যে কোনো ঔষধি গুণ নাই সেই সম্পৰ্কেও ৰাইজক সজাগ কৰি তোলাত সহায় কৰিব। উল্লেখযোগ্য যে বিশ্বৰ মুঠ এশিঙীয়া গঁড়ৰ 71% বৰ্তমান অসমত পোৱা যায়। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন, জনস্বাস্থ্য কাৰিকৰী, খাদ্য, অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা, সাধাৰণ প্ৰশাসন আৰু সচিবালয় প্ৰশাসন বিভাগৰ দায়িত্বত থকা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কালি শিৱসাগৰ জিলা ভ্ৰমণ কৰে। মন্ত্ৰীগৰাকীয়ে কালি ডিমৌ উন্নয়ন খণ্ডৰ অন্তৰ্গত 9-7 গাঁও পঞ্চায়তৰ অধীনত ৰূপায়ণ হৈ থকা আঁচনি আৰু কাম কাজসমূহৰ বুজ লয়। ইয়াৰ পিছতে মন্ত্ৰীগৰাকীয়ে ডিমৌ আদৰ্শ চিকিৎসালয় তথা সামূহিক স্বাস্থ্য কেন্দ্ৰ পৰিভ্ৰমণ কৰি চিকিৎসালয়খনত চিকিৎসাধীন ৰোগীসকলৰ মাজত ফল মূল বিতৰণ কৰে। পৰৱৰ্তী পৰ্যায়ত মন্ত্ৰীগৰাকীয়ে জিলাখনৰ বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে পৰ্যালোচনা বৈঠকত মিলিত হয়। জিলা উপায়ুক্ত কাৰ্যালয়ৰ চুকাফা সভাকক্ষত অনুষ্ঠিত এই বৈঠকত মন্ত্ৰীগৰাকীয়ে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিভিন্ন আঁচনিৰ ফলপ্ৰসূ ৰূপায়ণৰ ওপৰত গুৰুত্ব আৰোপ কৰে। তেওঁ চাহ বাগিচা অঞ্চলত থকা লোকসকলক ব্যক্তিগত হিতাধিকাৰী আঁচনিৰ আওতালৈ আনিবৰ বাবে পৰামৰ্শ দিয়ে। মন্ত্ৰীগৰাকীয়ে জিলাখনত ৰূপায়িত হৈ থকা সামাজিক সাহায্য কাৰ্যসূচীৰ অধীনৰ বিভিন্ন আঁচনিসমূহৰ বিষয়েও বুজ লয়। তেওঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত মহিলা আত্মসহায়ক গোটসমূহক অধিক শক্তিশালী আৰু আৰ্থিকভাৱে স্বাৱলম্বী কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। অসমী ব্ৰেণ্ডৰ অধীনত থলুৱা উদ্যোগ গঢ়ি তোলাৰ লগতে এইসমূহ বিক্ৰীৰ বাবে বজাৰ ব্যৱস্থাৰ লগত সংযোগ স্থাপনৰ ওপৰতো তেওঁ গুৰুত্ব আৰোপ কৰে। জিলাখনত উৎপাদিত ধান মজুতকৰণৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদান কৰাৰ লগতে মন্ত্ৰীগৰাকীয়ে এটা উন্নতমানৰ ধান সংগ্ৰহ কেন্দ্ৰ স্থাপন কৰাৰ বাবে প্ৰয়োজনীয় ভূমি চিনাক্তকৰণৰ বাবেও জিলা উপায়ুক্তগৰাকীক নিৰ্দেশ দিয়ে। অসম সাহিত্য সভাৰ সভাপতি গল্পকাৰ তথা অসম আৰক্ষীৰ প্ৰাক্তন সঞ্চালক প্ৰধান ডঃ কুলধৰ শইকীয়ালৈ চলিত বৰ্ষৰ ডঃ মইৰুল ইছলাম বৰা সাহিত্য বঁটা আজি আগবঢ়োৱা হয়। ডঃ বৰাৰ 122 সংখ্যক জন্মদিনৰ লগত সংগতি ৰাখি শিৱসাগৰ ৰংপুৰ জ্যোতি ক্লাবত আজি আয়োজন কৰা এক অনুষ্ঠানত সতীসাধনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডঃ জ্যোতিপ্ৰসাদ শইকীয়াই এই বঁটা প্ৰদান কৰে। অনুষ্ঠানত 4খন গ্ৰন্থও উন্মোচন কৰা হয়। ডিব্ৰুগড় জিলা উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত কালি জিলাখনত ৰূপায়িত হৈ থকা জলজীৱন মিছনৰ এখনি পৰ্যালোচনা সভা অনুষ্ঠিত হয়। জিলা উপায়ুক্তগৰাকীৰ সভাপতিত্বত অনুষ্ঠিত এই সভাত ছেপ্টেম্বৰ মাহৰ নিৰ্ধাৰিত লক্ষ্য আৰু তাক ফলপ্ৰসূ কৰাৰ লগতে বিদ্যালয় আৰু বাসগৃহসমূহৰ লগতে অংগনবাড়ী কেন্দ্ৰসমূহত জলসংযোগ স্থাপনৰ গতি খৰতকীয়া কৰাৰ বিষয়ে আলোচনা কৰা হয়। স্বচ্ছ ৰেলগাড়ী বিশেষ চাফাই অভিযানৰ ষষ্ঠ দিনা কালি তিনিচুকীয়া ৰেল সংমণ্ডলৰ অধীনত দুখন বিশেষ ৰেলগাড়ীত চাফাই অভিযান আৰু সজাগতামূলক কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ইয়াৰ বাবে ডিব্ৰুগড় ৰেলৱে ষ্টেচনত দুখন ৰেলগাড়ীত শৌচালয় তথা গাড়ীকেইখনৰ ডবাসমূহৰ বাহিৰ আৰু ভিতৰসমূহ পৰিষ্কাৰকৰণৰ লগতে কুলি, পৰিচাৰক আৰু ট্ৰেইনকেইখনৰ যাত্ৰীসকলৰ সৈতে মত বিনিময় কৰি পৰিষ্কাৰ পৰিচ্ছন্নতা সম্পৰ্কে সজাগতা সৃষ্টিৰ চেষ্টা কৰা হয়। ৰাজ্যৰ আন আন জিলাৰ লগতে ডিব্ৰুগড় জিলাতো ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত ৰেচন কাৰ্ডধাৰী সকলো ব্যক্তিকে তেওঁলোকৰ তথ্য সম্বলিত প্ৰপত্ৰসমূহ পূৰণ কৰি সুলভ মূল্যৰ দোকানীসকলৰ ওচৰত অহা 25 ছেপ্টেম্বৰৰ ভিতৰত জমা দিবলৈ জনোৱা হৈছে। অন্যথা উক্ত ৰেচন কাৰ্ডসমূহ
অযোগ্য বুলি বিবেচনা কৰা হ'ব। তদুপৰি সুলভ মূল্যৰ দোকানীসকলৰ গাফিলতিৰ বাবে যদি কোনো ব্যক্তিৰ ৰেচন কাৰ্ড কৰ্তন হয় তেন্তে তেওঁলোকক জবাবদিহি কৰা হ'ব। এই নিয়ম ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত বৰ্তমানে সামগ্ৰী লাভ কৰি থকা উপভোক্তাসকলৰ ক্ষেত্ৰতহে প্ৰযোজ্য। বৰ্তমান নতুনকৈ কোনো ৰেচন কাৰ্ড প্ৰদানৰ ব্যৱস্থা কৰা হোৱা নাই বুলি খাদ্য অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে জানিবলৈ দিছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত অনুযায়ী সকলো ৰেচন কাৰ্ডধাৰী উপভোক্তাৰ মোবাইল নম্বৰ, বেংক একাউণ্ট নম্বৰ আৰু পৰিয়ালৰ সকলো সদস্যৰ আধাৰ নম্বৰ খাদ্য অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ দ্বাৰা নিয়ন্ত্ৰিত তথ্যকোষত অন্তৰ্ভুক্ত কৰাটো বাধ্যতামূলক। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।